Hello friends, সকলোকে স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিঅলৈ আহা কৰো আপোনালোক সকলোৱে ভালে আছে নিশ্চয় মই হে অসুস্থতাৰ বাবে বহুত দিন একো ভিডিঅ দিব পৰা নাছিলোঁ আজি আপোনালোকক মোৰ ফুলনিখনত কি কি ফুলিছে লগতে মই কৰা ফুলৰ কাটিংবোৰ দেখুৱাব লৈছো আহা কৰো আপোনালোকে ভিডিঅটো হেখলৈকে চাব বগা রঙৰ নাৰ্জি ফুল কেইজোপা বৰ্তমান খুব ধুনীয়াকে ফুলি আছে আৰু দেখিবলৈ সঁচাকৈ খুবেই মৰম লগা হৈছে পেন্সি পিটুনিয়াবোৰ ফুলিবলৈ লৈছে এতিয়া আহকচোন চাওঁ মই কৰা ফুলৰ কাটিংবোৰ কেনেদৰে ৰাখিছোঁ প্ৰথমেই দেখুৱাইছোঁ এয়া ড্ৰেচিনা বা লাকি বেম্বু বুলিও কয় আৰু এইকেইজোপা হৈছে এৰেলিয়া এৰেলিয়াৰ 4-5 বিধমান ভেৰাইটি মোৰ ওচৰত আছে আৰু মই এইদৰে ধুনীয়াকৈ কাটিং কৰি ৰাখিছোঁ এয়া হৈছে বট লিলি আৰু এইকেইজোপা হৈছে পেপেৰমিয়া বা বেবী ৰাবাৰ প্লেণ্ট বুলিও কয় আৰু সেইফালে আছে এল'ভেৰা আৰু এইকেইজোপা হৈছে এৰেলিয়াৰ আন এবিধ প্ৰজাতি দেখিবলৈ খুবেই মৰম লগা আৰু এই পলিবেগবোৰ যে দেখিছে এইবোৰ মই নাৰ্চাৰীৰ পৰা অনা ফুলবোৰ লগোৱাৰ পিছত সেইবোৰ পেলাই নিদি এইদৰে ধুনীয়াকৈ কাটিং লগাই ৰাখিছোঁ আৰু এয়া এইফালে ব্লিডিং হাৰ্ট ড্ৰেচিনা কলিয়াছ আৰু এয়া ক্ৰটন আৰু এইফালে আছে লোকেল গোলাপৰ কাটিং কিছুমান কৰিছিলোঁ এতিয়া ধুনীয়াকৈ পখাইছে আৰু এইফালে আছে নীলকণ্ঠ ফুল আৰু এইবিলাক হৈছে বুগনভিলিয়াৰ কাটিং এতিয়া ধুনীয়াকৈ ৰিপটিং কৰিব পৰা হৈ গৈছে এনেকৈ মই যিমানখিনি পাৰোঁ ঘৰতে পুলিবোৰ প্ৰস্তুত কৰি লওঁ আৰু এই পুলিবোৰ মই ওচৰ চুবুৰীয়া বহুতকে বিলাইছোঁ আৰু এনেদৰে মই পানীটো কিছুমান কাটিং কৰি ৰাখিছোঁ পানীটো ধুনীয়াকৈ কাটিং গ্ৰ' কৰিব পৰা যায় এয়া দেখিছেনে ধুনীয়াকৈ শিপা ওলাইছে আৰু এইখিনিত মই কলিয়াছ আৰু এৰেলিয়াৰ কাটিংবোৰ এইদৰে ধুনীয়াকৈ সজাই ৰাখিছোঁ আৰু এই গোলাপজোপা মোৰ খুবেই মৰমৰ 12 মাহে ফুল ফুলিয়েই থাকে দেখিবলৈও খুবেই মৰম লগা এইদৰে মই ফুলৰ কাটিং কৰি আৰু ফুলৰ মাজত থাকি খুবেই ভাল পাওঁ জীৱনৰ সমস্ত দুখ বেদনা পাহৰিব পাৰি এই ফুলবোৰৰ মাজতেই কোনোবাই কৈ গৈছে সুখী হ'বলৈ হ'লে এখন ফুলনি পাতিবা সঁচাকৈয়ে আজৰি সময়ত কৰা এই কামখিনিয়ে মনলৈ এক বুজাব নোৱাৰা প্ৰশান্তি আনে আৰু এয়া মোৰ লিলিয়াম কেইজোপা এতিয়া ধুনীয়াকৈ ফুলিছে আজিলৈ ইমানতে সামৰিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ লগতে কমেণ্ট যোগে জনাব মোৰ ভিডিঅ'টো কেনে পালে আজিলৈ ইমানেই পুনৰ নতুন ভিডিঅ' এটা লৈ আনিম তেতিয়ালৈ বাই হেপী গাৰ্ডেনিং